ৰাতিপুৱাৰ ৰৌটো দেখি আলমাৰি খুলিয়ে গোটেই চুৱেটাৰ শ্বল জেকেট যি যি আছিলে যি পালোঁ চব উলিয়ালোঁ আৰু ভালকৈ ৰ'দাই ৰাখিছোঁ কাৰণ বতৰ যদি পটককৈ ডাৱৰীয়া কৰি দিয়ে ঠাণ্ডা লাগি যায় তেতিয়া কাপোৰবোৰ ৰ'দাই নাৰাখিলে পিন্ধিবলৈ ভাল নালাগে আলমাৰিত বহুদিন সোমোৱাই ৰখাৰ কাৰণে কিবা এটা গোন্ধ ওলাই থাকে আমাৰ আলফুলে চাদৰ ওপৰলৈ আহি পেলাই ইয়াৰ উৎপাত কৰি আছে নিম গছৰ পাত কেইটামান ছিঙি ল'লোঁ দুপৰীয়া খাবলৈ আৰু এইফালে আমাৰ দিদিয়ে কাপোৰবোৰ ৰ'দাই আছে মই আলফুলৰ পাছে পাছে ঘূৰি আছোঁ কাৰণ চাদৰ ওপৰত আছে ভয় লাগে ক'ৰবাত দুখ পাই যাব পাৰে বুলি জেনেৰেলি অহা নহয় চাদৰ ওপৰত খুব কমেই অহা হয় আৰু দেউতাই আমাৰ চাদৰ ওপৰতে এয়া শাক চব্জি কৰিছে কিবা কিবি কাৰণ নাহাকোতে আমাৰ ইমান মাটি পাছফালে নাই সেইকাৰণে যি কৰে চাদৰ ওপৰতে কৰিব লগা হয় এতিয়া হ'ল ব্ৰেকফাষ্টৰ সময় আমি খালোঁ ৰুটি ভাজি কিন্তু আলফুলৰকে আজি চাগে খাব মন নগ'ল নেকি তাই সদায় ব্ৰেকফাষ্টটো অলপ বেলেগ ধৰণৰ হ'লে ভাল পায় আজি ৰুটি চব্জি নাখালে সেইকাৰণে তাইক দিছোঁ এনেকৈ অলপ কণী ভুজিয়া কৰি দিছোঁ আৰু তিয়ঁহ কাটি দিছোঁ তিয়ঁহ খাইতো তাইক খুব ভাল পায় আৰু যিহেতু আমাৰ খাই বৈ হৈ গৈ সকলোবোৰ ফ্ৰী আছে দুপৰীয়া ভাত বনোৱালৈ সময় আছে সেইকাৰণে আমাৰ দুয়োজনী দীপা বাইদেউ আৰু দিদিয়ে চাই আছে টিভি আলফুলক ভালকৈ খেলি থকা দেখি ভাবিলোঁ এই চান্সতে মই পাৰ্লাৰ যাবলগীয়া আছে কিমান দিন যে মই পাৰ্লাৰ যোৱা নাই সেইকাৰণে পাৰ্লাৰলৈ আহিলোঁ ৰিমাছ বিউটি পাৰ্লাৰ নাহাকটীয়াতে আছে নাহাকটীয়াৰ যিসকলে ভিডিঅ' চাই আছে তেওঁলোকে হয়তো চিনি পায় যিসকলে চিনি নাপায় তেওঁলোকক চিনাকি কৰাই দিছোঁ পাৰ্লাৰখন অকণমান দেখুৱাই দিছোঁ থ্ৰেডিং কৰিলোঁ প্ৰথমতে তাৰপিছতে কৰিছোঁ এটা ক্লিন আপ আৰু আহি পোৱাৰ পিছত ঘৰত এয়া দেখিলোঁ মিন্ট্ৰাৰ পৰা আহিছিলে পাৰ্চেল আলফুলৰ কাৰণে কিবা কিবি উইণ্টাৰ শ্বপিং অলপ কৰিছিলোঁ তাৰে দুটা পাৰ্চেল আহিলে দেখুৱাই আছোঁ ৰ'ব মুখত এটা ক্লিন আপ কৰি আহিলোঁ আৰু বহুত ফ্ৰেছ লাগিছে মুখখন আহি পাই পেলাই এতিয়া অকণমান গাটো তিয়াই ল'লোঁ নহ'লে মানে গা ধুৱে গৈছিলোঁ কিন্তু বজাৰৰ পৰা আহি পালে মোৰ গাটো নোধোৱালৈকে ভাল নালাগে চ' গা চা ধুই ল'লোঁ আৰু মুখত তেতিয়া একো ঘঁহা নাই স্কিনত ইমান চাফা লাগিছে স্কিনখন বহুত ভাল লাগিছে আৰু দেখিছিলে আপোনালোকে পাৰ্চেল এটা আহিছিলে পাৰ্চেলত আহিছিলে আলফুলৰ কাৰণে অলপ উইণ্টাৰ শ্বপিং কৰিছোঁ আজি দুটা পাৰ্চেল আহি পাইছে আৰু বহুতকেইটা আহিব বাকী আছে কাৰণ লাষ্ট টাইম যেতিয়া তাই উইণ্টাৰ শ্বপিং কৰিছিলোঁ বস্তু কিনিছিলোঁ তাইৰ কাৰণে ঠাণ্ডাকালি তেতিয়া তাইৰ বয়স আছিলে 4 মহীয়া আছিলে সেইকাৰণে চব 0 to 6 months কিনা হৈছিলে মেক্সিমাম কাপোৰে আৰু সেইখিনিতো তাই এতিয়া নোজোৰে সেইকাৰণে এতিয়া চব 1 year above কিনিব লগা হৈছে কাপোৰবিলাক এনেকুৱাই হয় আৰু বেবীবিলাকৰ সেইকাৰণে মই মিণ্ট্ৰাৰ পৰা অৰ্ডাৰ কৰিছিলোঁ মানে যেতিয়া মই গোটেইখিনি বস্তু আহি যাব তেতিয়া মই এই গোটেইখিনি মিলাই পেলাই একেলগে এটা ভিডিঅ' কৰিম বুলি ভাবি আছোঁ উইণ্টাৰ শ্বপিঙত কিন্তু এতিয়া আজি দুটা পাৰ্চেল আহিছিলে দুটা ভাবিলোঁ দেখুৱাই দিওঁ বুলি এনেকুৱা মই বডি ৱাৰ্মাৰ লৈছিলোঁ বডি ৱাৰ্মাৰ 3টা ছেট লৈছিলোঁ ছেইম এনেকুৱা বহুত ভাল হয় এই বডি ৱাৰ্মাৰবোৰ মই আগৰবাৰো ইউজ কৰিছোঁ উইণ্টাৰত পিন্ধাবলৈ খুব ভাল হয় এনেকৈ মানে ৰাতি শুবলৈ ভাল হয় কাৰণ পোৱালিবিলাকে জেনেৰেলি কাপোৰলৈ গাত নুশুৱেই মানে অলপমান ডাঙৰ হোৱাৰ পিছত কাৰণ যেতিয়া একেবাৰে সৰু হৈ থাকে বাচ্চা হৈ থাকে তেতিয়া ব্লেংকেটখন যেনেকৈ দিওঁ তেনেকৈ থাকে কিন্তু এতিয়া ডাঙৰ হোৱাৰ পৰা বিচনাত ইফালৰ পৰা সিফাল কৰি থাকে গাত কাপোৰ নাথাকেই সেইকাৰণে তেনেকুৱা ক্ষেত্ৰত বডি ৱাৰ্মাৰবোৰ হ'লে বহুত সুবিধা হয় চ' এনেকুৱা এটা ছেট এইটো এটা ছেট আৰু এইটো এটা তেনেকৈ 3টা আছিলে 3টাৰ এটা কম্বো পেকেট কিনিছিলোঁ ভাল দেই বহুত ছফ্ট এইটোৰ ব্ৰেণ্ড কি হয় কি কথা মই তলত অকণমান লিখি দিম স্ক্ৰীণত যাতে আপোনালোকৰ অলপ সুবিধা হয় আপোনালোকে লওঁ বুলি ক'লেও ল'ব পাৰে আৰু এটা লৈছিলোঁ বাহিৰত ফুৰিবলৈ যাব পৰা এটা ধুনীয়া য়েল্ল' কালাৰৰ এনেকুৱা পুল অভাৰ বুলি ক'ব পাৰি বা শ্বেট শ্বাৰ্ট বুলি ক'ব পাৰি তেনেকুৱা ধৰণৰ এতিয়া মই চাব লাগিব চাইজটো পাৰ্ফেক্ট আহিছেনে নাই কাৰণ পেকেটটো মই খোলাই নাই এতিয়াই খুলিছোঁ এইটো এটা চাইজটো সৰু হ'ব নি বাৰু সৰুটো হ'ব নালাগে জুৰিব লাগে মোৰ মতে এতিয়া পিন্ধাই চালেহে গম পাম জুৰিব লাগে এতিয়া আহিলোঁ পাকঘৰলৈ দীপা বাইদেউৱে অলৰেডি বনালেই ভাত দাইল এইফালে বন্ধাকবি ভাজি যিহেতু এতিয়া ঠাণ্ডা দিন লাহেকৈ আহিছে আৰু বন্ধাকবিবোৰ খাবলৈ খুবেই ভাল লগা হৈছে সেইকাৰণে আমাৰ ঘৰত চবেই খাই ভালো পায় আৰু সেইকাৰণে বন্ধাকবি খুব চলে দিয়ে আপোনালোকে ভিডিঅ'ত প্ৰায় দেখা পাই থাকিব বন্ধাকবি বনাই থকা এইফালে আলফুলৰ কাৰণে বইল কৰিছোঁ এটা কণী কণীৰ ৰেড কালাৰ যিটো হয় ৰেড ডিমটো সেইটোৱে দিওঁ আৰু মই ভাবিলোঁ মই কিবা এটা বনাওঁ বুলি তাৰ কাৰণে এয়া প্ৰথমতে পটল আৰু আলু অকণমান গ্ৰেভি কৰিছোঁ এই গ্ৰেভিখিনিত মই দি দিম পানীৰ পানীৰ এতিয়া পাৰ্লাৰৰ পৰা আহোঁতে মই লৈ আনিছিলোঁ অলপমান পানীৰখিনি ফ্ৰাই কৰি ল'লোঁ প্ৰথমতে আৰু এই পটল আৰু আলুৰ গ্ৰেভিখিনিত মই পানীৰো দি দিম আৰু এইফালে দীপা বাইদেউৱে বনাই আছিলে কুণ্ডলী ভাজি আৰু এইফালে মই আলফুলৰ কাৰণে কৰি আছোঁ কেতিয়াবা স্মাইলি ফ্ৰাই কাৰণ দুপৰীয়া ভাত খুৱাওঁতে কেতিয়াবা তাই নাখালে এই স্মাইলিবোৰ দেখুৱাই দেখুৱাই খোৱাবলৈ সুবিধা হয় যদিও ইমান হেল্ডি বস্তু নহয় তথাপিতো উপায় নাই ভাতখিনি পেটলৈ যাবলৈ অলপমান চেষ্টা কৰিব লগা হয় যেনেকৈ তেনেকৈ হ'লেও আৰু যাতে পেটলৈ ভাত যায় তাৰ কাৰণে এই স্মাইলিবোৰ খাই ভাল পায় অলপমান এই স্মাইলিটো দেখুৱাই দেখুৱাই বা অলপমান খুৱাই খুৱাই ভাতখিনি তাইক খুৱাব পৰা যায় আৰু এইফালে আমাৰ ৰেডি হৈ গ'ল দাইল দাইলত অমিতা দিয়া হৈছে এনেইতো অমিতা আমিও খুৱাওঁ বাৰু খোৱাটো ভালেই কিন্তু স্পেচিয়েলি আলফুলৰ কাৰণে আজিকালি দাইলত অমিতা মানে থাকেই আৰু প্ৰায়ে কাৰণ ইমান বেবীবিলাকৰ কনষ্টিপেশ্যন হয় এইটো সময়ত আলফুলৰ এইটো সমস্যা আছেই লেট্ৰিন টাইট হৈ থাকে মাজে মাজে আৰু কিমানো দৰৱ খুৱাম এলোপেথিকে হওক হোমিঅ'পেথিকে হওক সেইকাৰণে নেচাৰেলি যাতে ভাল হয় তাৰ কাৰণে মই দাইলত অমিতা দিওঁ আৰু আলফুলক খুৱাওঁ এই বাতিটো মই আলফুলৰ কাৰণে উলিয়াইছোঁ তাইক মই এতিয়া ভাত খুৱাম কিন্তু গৰম হৈ আছে দাইলখিনি সেইকাৰণে মই দাইলখিনি বাতিত উলিয়াই থৈ গৈছোঁ আলফুলক গা ধুৱাব নিওঁ
ওপৰলৈ যিহেতু আমাৰ কিটচেন তলত আছে বাকী ডাইনিং সকলোবোৰ তলতে আছে ৰুমটোহে আমাৰ ওপৰত আলফালে মই গা চা ধুৱাই আনি পেলাই খোৱাম ভাত সেইকাৰণে মই দাইলখিনি উলিয়াই থৈ গৈছোঁ ঠাণ্ডা হৈ থাকক বুলি আৰু তাইক আকৌ বটলটো লাগে তাইক গাখীৰ খাব লাগে এইটো সময়ত কিন্তু এতিয়া নিদিওঁ আৰু কাৰণ ভাত নাখাব নহ'লে দুদিন নহয় বেবী এতিয়া আমি ভাত খাম আকৌ ভাত খাবলৈ সময় হৈ গ'ল এতিয়া আলফুলক গা পা ধুৱাই মেলি তাইক ভাত খুৱাই দিলোঁ এতিয়া মই ভাত খাবলৈ বহিছোঁ যিহেতু আলফুলক খুৱাওঁতে বহুত সময় লাগে বহুত দেৰি লাগি থাকিব লগা হয় কমেও আধা ঘণ্টা 40 মিনিটছ লাগি যায় সেইকাৰণে চবৰে খাই বৈ হৈ যায় মই অকলে খাব লগা হয় আৰু নহ'লে কেতিয়াবা আলফুলক খুৱাওঁতে দেৰি লাগে কাৰণে মই নিজে আগতে খাই লওঁ দুইটা খাদ্য প্ৰায় মই অকলেই খাব লগা হয় আৰু দীপা বাইদেউ তাইক লৈ যাবলৈ চেষ্টা কৰিছে যাতে মই অলপ আৰামছে খাব পাৰোঁ কিন্তু তাই নগৈছে আচলতে মই তাইক এৰি থৈ পেলাই পাৰ্লাৰ গৈছিলোঁ যে সেইকাৰণে তাই ভাবিছে নেকি মই আকৌ তাইক এৰি থৈ গুচি যাম বুলি সেইকাৰণে মোক এৰিবই খোজা নাই আৰু ফাইনেলি দিদি আহিলে আৰু দিদি আহি পেলাই তাইক নিব পাৰিলে বুদ্ধি বাৰ্তা কৰি আৰু সেইকাৰণে মই এতিয়া খাই লৈছোঁ খাই বৈ হোৱাৰ পিছত আলফুল শুলে আৰু তাই চাগে টোপনি ধৰিছিলে নেকি সেইকাৰণে আমনিও কৰি আছিলে অকণমান মোক এৰা নাছিলে আৰু মোৰ যে এতিয়া ইমান কাম আছে নহয় কাপোৰটো ঠিকছে ৰ'দাই ল'লোঁ এতিয়া গোটেইখিনি মোৰ জাপিব আছে আলমাৰিটোৰ পৰা আজি কাপোৰখিনি উলিয়াইছিলোঁ চুৱেটাৰখিনি উলিয়াওঁতে মই বাকী কাপোৰ উলিয়ালোঁ সেইখিনিও জাপিব আছে আৰু এইফালে মই কাপোৰখিনি যিখিনি ৰ'দাইছিলোঁ চুৱেটাৰ শ্বল জেকেট চব আনিলোঁ এইখিনি আলফুলৰ অলপমান কাপোৰো জাপিব আছে এইফালে চাওকচোন এইটো ৰুমত ভৰ্তি হৈ আছে বিছনাখন এইখিনি জাপিবই আছে সেই ভগৱান আজি হাত বিষাই যাব মোৰ জাপোতে জাপোতে আলফুল শুই উঠিলে আৰু শুই উঠি পেলাই এতিয়া সময় হৈছে 4:30 বাজিছে এইখিনি সময়ত তাই অলপমান খোজকাঢ়ে মানে ওলাই যাব বিচাৰে আৰু ঘৰৰ ভিতৰত কিমাননো সোমাই থাকিব সেইকাৰণে এয়া বাহিৰত খোজকাঢ়ি আছে তাই ঘৰৰ বাহিৰতহে ৰাস্তাত খোজকাঢ়ি আছে ইভিনিং সময়ত শ্বুট কৰিব লগা আছিলে এটা ইউটিউব শ্বৰ্টছ যিটো আপোনালোকে কিছুদিনৰ পিছতে মোৰ ইউটিউব শ্বৰ্টছত দেখা পাব কোম্পানীবিলাকে প্ৰায়ে পঠিয়াই থাকে বিউটি প্ৰডাক্টছ আৰু তাৰ ইউজ কৰি পেলাই ৰিভিউ দিবলৈ কয় খুব ভাল পালেহে মই ৰিভিউ দিওঁ কিন্তু দেই অনেষ্ট ৰিভিউহে দিওঁ যদি মই ইউজ কৰি ভাল নাপাওঁ কিছুদিন মই স্কিনত চাই লওঁ যদি বেয়া পাওঁ কিবা ইৰিটেশ্যন হয় বা যদি পিম্পলছ হল বা মোক শ্বুট নকৰে তেতিয়া কিন্তু মই সেইবিলাক ৰিভিউ নিদিওঁ এইটো প্ৰডাক্ট ভাল আছিলে দেখা পাব আপোনালোকে ইভিনিং সময়ত চাহ কাপৰ লগত অলপমান কিবা এটা হ'লে ভাল লাগে খাবলৈ কিবা জুতি এটা লাগে আৰু দেই সদায় কিবা চিৰা ভাজি কেতিয়াবা কিবা বনোৱা হয় আজি এয়া ঘুগুনি আৰু পকৰি অৱশ্যে ঘৰ বনোৱা নহয় দেই কিনা এইফালে আমাৰ আলফুলক লাগে পকৰি কিন্তু পকৰিটো জ্বলা আছে তাই দিব নোৱাৰোঁ সেইকাৰণে আমনি কৰি আছে অলপ আমাৰ তোমাৰ বেলেগ বস্তু দিম এইটো জ্বলা আছে হা হয়তো হা হা খাবলৈ ভালে লাগিছে কিন্তু বহুত জ্বলা এয়া হ'ল একেবাৰে ৰাতিৰ দৃশ্য আমি ডিনাৰ চিনাৰ কৰাৰ পিছত 4:30 হৈছে তলতে আছোঁ ৰুমলৈ যোৱাই নাই আলফুল একেবাৰে এক্টিভ হৈ আছে পূৰা খেলি আছে হাজবেণ্ড নাছিলে 3-4 দিনৰ কাৰণে দেলহিলৈ গৈছিলে আহি পাইছেহি আজি সেইকাৰণে তাইক ফূৰ্তিও পাইছে দেউতাক আহি পালে বুলি আৰু দেখিছে নে তাইক আকৌ শুবলৈ নিদিয়ে চাব দেই এতিয়া দেউতাকে এনেই শোৱাৰ এক্টিং কৰি দেখাইছে নহয় তাই গৈ পেলাই চিকুটি দিব কিবা কৰিব কিন্তু তাইক আকৌ শুব নিদিয়ে আমাক তাই শোৱাৰ পিছতে আমি শুবলৈ পাওঁ আমি তাই শুই সাৰ পাই থাকোঁতে আমি কোনো শুব নোৱাৰোঁ চকুটো বন্ধও কৰিব নোৱাৰোঁ চকুটো বন্ধ কৰিলোঁ আহি পেলাই তাই আমাক চিকুটি থাকে খুচি আৰু ফাইনেলি এতিয়া আমি যাব লৈছোঁ যাব লওঁতে সদায় ককাক আইতাক গুড নাইট দিয়ে বা বাই দিয়ে এয়া ফুটি ফাটাক কৰি আছে আৰু ককাকৰ দিনটো দেখিলে এটা আপেল আপেলটো লৈ ল'লে